হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ মাজলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এই ৰেচিপিটো হৈছে চিকেন ফ্ৰাইড ৰাইচ ৰেচিপি। আমি প্ৰায় সকলোৱে ৰেষ্টুৰেণ্ট, ধাবা, হোটেল নাইবা কোনো ফাষ্টফুড কৰ্ণাৰত চিকেন ফ্ৰাইড ৰাইচ খাইছোঁ নহয় জানো, আৰু তাৰ যি টেষ্ট, সেই টেষ্টটো আমাৰ খুবেই ভাল লাগে। কিন্তু সেই হোটেল, ৰেষ্টুৰেণ্ট নাইবা ফাষ্টফুড কৰ্ণাৰত আমি সদায় খোৱাটো আমাৰ স্বাস্থ্যৰ বাবে উপযোগী নহয়। সেয়েহে আজি আপোনালোকলৈ একেবাৰে সহজ পদ্ধতিৰেনো সেই একেই সোৱাদেৰে ভৰা চিকেন ফ্ৰাইড ৰাইচ ৰেচিপিনো কেনেকৈ আমি ঘৰতে বনাব পাৰোঁ তাৰে ভিডিঅ'লৈ আজি আপোনালোকৰ মাজলৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব। তেন্তে পলম নকৰোঁ আৰু ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। চিকেন ফ্ৰাইড ৰাইচখিনি বনাবলৈ প্ৰথমে লাগিব আমাক চিকেন, আৰু এইখিনি মই বনলেছ চিকেন লৈছোঁ। ইয়াত মই প্ৰায় 250 গ্ৰাম অৰ্থাৎ 1 পোৱা চিকেন লৈ ল'লোঁ। এতিয়া এই চিকেনখিনিত সামান্য নিমখ এড কৰিম আৰু ভালদৰে সানি ল'ম। তাৰপিছত কিছু সময় এইখিনি ফ্ৰাই কৰি ল'ম। আপোনালোকে চিকেনৰ পৰিমাণটো কম বা বেছি কৰি ল'ব পাৰিব। চিকেনখিনি ফ্ৰাই কৰিবলৈ কেৰাহীত তেল গৰম কৰি ল'লোঁ, আৰু এতিয়া এই চিকেনখিনি মই কিছু সময়ৰ বাবে এনেকৈয়ে ফ্ৰাই কৰিম। একেবাৰে ল' ফ্লেমতে এতিয়া এইখিনি মই ফ্ৰাই কৰি ল'ম। আৰু চিকেনখিনি কিছু সময় মই এনেকৈয়ে ফ্ৰাই কৰি লৈছোঁ ল' ফ্লেমত। আৰু চিকেনৰ যি পিচকেইটা আছে আপোনালোকে দেখা পাইছে, এনেকৈয়ে সৰু সৰুকৈ কাটি ল'লে সোনকালে সিজি উঠিব। আনফালে মই চিকেন ফ্ৰাইড ৰাইচখিনিত দিবলৈ পিঁয়াজ ল'লোঁ, কেপচিকাম, আৰু এয়া হৈছে বন্ধাকবি, আৰু লগতে ল'লোঁ অলপ আদা নহৰু, আৰু এয়া হৈছে মান ধনিয়া। একেবাৰে শেষত ব্যৱহাৰ কৰিম। আপোনালোকে মান ধনিয়াৰ ঠাইত ধনিয়াও ব্যৱহাৰ কৰিব পাৰিব। আৰু এইখিনি চিকেনখিনি মোৰ সিজি গ'ল, ফ্ৰাই কৰি ল'লোঁ। প্ৰায় মই 15 মিনিটমান এইখিনি ল' ফ্লেমতে ফ্ৰাই কৰি ল'লোঁ, আৰু দেখা পাইছে চিকেনখিনিৰ পৰাও ধুনীয়াকৈ তেলখিনি ছেপাৰেট হৈ গৈছে, অৰ্থাৎ চিকেনখিনি ভিতৰলৈকে ধুনীয়াকৈ সিজি গৈছে। আৰু এয়া চাওক, খুব সহজতে মই অকণমান জোৰ দিয়াৰ লগে লগে চিকেনখিনি ভাগ হৈ গৈছে, অৰ্থাৎ চিকেনখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া এইখিনি মই এখন প্লেটত উলিয়াই ল'ম, আৰু সেই একেখন কেৰাহীতেই মই অকণমান আৰু তেল দিলোঁ, আৰু তাতে দি দিলোঁ আদা নহৰুখিনি। কিছু সময় আদা নহৰুখিনি ফ্ৰাই কৰি লৈছোঁ। মই ইয়াত ৰিফাইণ্ড তেল আৰু মিঠাতেল এড কৰিছোঁ। আপোনালোকে যদি বিচাৰে অকল ঘিটো বনাব পাৰে। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আদা নহৰুখিনি, আৰু তাতে দি দিলোঁ পিঁয়াজ, আৰু লগতে দি দিছোঁ যিখিনি মোৰ ভেজিটেবলছ আছে, অৰ্থাৎ কেপচিকাম, বন্ধাকবিখিনি আৰু পিঁয়াজ। এই তিনিখিনি ধুনীয়াকৈ ভালদৰে এতিয়া কিছু সময় ফ্ৰাই কৰি ল'ম। খুব বেছি আমাৰ সিজিব নালাগে বস্তুখিনি, নহ'লে একেবাৰে ভাঙি যাব পিছত। কিছু সময় ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ, আৰু এতিয়া ইয়াতে দি দিছোঁ 1 টেবুল স্পুন চয়া চচ। চয়া চচ দিলে আমাৰ ফ্ৰাইড ৰাইচখিনি কালাৰটো খুব ধুনীয়া হৈ উঠে। আৰু ভালদৰে এতিয়া লৰাই আকৌ ফ্ৰাই কৰি লৈছোঁ। এতিয়া আমি সকলোখিনি বস্তু খুব খৰকৈ দিব লাগিব। লগতে দিলোঁ প্ৰায় 1 টেবুল স্পুন ভিনেগাৰ, সেইখিনিও দি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া মই নেক্সট ইনগ্ৰিডিয়েণ্ট এড কৰিম, আৰু সেয়া হৈছে আমাৰ যি চিকেনখিনি, চিকেন যি ফ্ৰাই কৰি ৰাখিছিলোঁ সেই ফ্ৰাই কৰি থোৱা চিকেনৰ পিচখিনি। এই গোটেইখিনি দি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ যাতে চয়া চচ আৰু ভিনেগাৰৰ টেষ্টটো চিকেনখিনিত সোমাই যায়। দেখা পাইছেনে চয়া চচৰ কালাৰটো খুব ধুনীয়াকৈ চিকেনখিনিৰ লগত মিক্স হৈ গৈছে, আৰু ইয়াৰ গোন্ধটো একেবাৰে সেই ফাষ্টফুড ৰেষ্টুৰেণ্টত বনোৱা দৰেই ওলাইছে। ভালদৰে ফ্ৰাই কৰি ল'লোঁ, আৰু এতিয়া দিম ইয়াত যিখিনি বইল কৰি ৰাখিছিলোঁ ভাত, সেই ভাতখিনি ইয়াত দি দিছোঁ। মই ইয়াত 3জন মানুহে খাব পৰা জোখেৰে ভাত এড কৰিছোঁ। আপোনালোকৰ ভাত পৰিমাণটো কম বা বেছি কৰি ল'ব পাৰিব। আৰু এতিয়া ইয়াত মই দিম নিমখ, যিহেতু মই নিমখ আৰম্ভণিৰ পৰা দিয়াই নাই, জাষ্ট চিকেনখিনি ফ্ৰাই কৰোঁতে অকণমান নিমখ এড কৰিছিলোঁ। আৰু এতিয়া মই ফ্ৰাইড ৰাইচখিনিত যিমান প্ৰয়োজন হ'ব সেই অনুপাতে নিমখ এড কৰিছোঁ। আপোনালোকেও নিমখৰ পৰিমাণ কম বেছি কৰি ল'ব পাৰিব। আৰু এতিয়া ভালদৰে মিক্স কৰি গোটেইখিনি ভালদৰে কিছু সময় ফ্ৰাই কৰি ল'ম।
গোটেইখিনি ধুনীয়াকৈ ফ্রাই কৰি ললোঁ। আৰু এতিয়া মই ইয়াত এড কৰিম, এইটো হৈছে চিকেন মছলা। চিকেন মছলা ইয়াত মই 2 টিস্পুনৰ সমান এড কৰিছোঁ। চিকেন মছলা দিলে ইয়াৰ টেষ্টটো খুব ভাল হয়। আপোনালোকে যিকোনো ব্ৰেণ্ডৰে বজাৰত পোৱা চিকেন মছলা এড কৰিব পাৰিব। ভালদৰে এইখিনি মিক্স কৰি ফ্রাই কৰি ললোঁ। আৰু দেখা পাইছে গোটেইখিনি খুব ধুনীয়াকৈ মিক্স হৈ গৈছে। কিছু সময় ধুনীয়াকৈ গোটেই মছলাখিনিৰ লগত ভাতখিনি ফ্রাই কৰি ললোঁ। আৰু এতিয়া ইয়াতে দিছোঁ মান ধনিয়া, যিখিনি মই মিহিকৈ কাটি ললোঁ। আপোনালোকে মান ধনিয়া ঠাইত ধনিয়া পাতৰ ব্যৱহাৰো কৰিব পাৰিব। নেক্সট ইয়াত এড কৰিলোঁ গ্ৰীণ চিলি চচ। ইয়াত প্ৰায় মই 1 টিস্পুন গ্ৰীণ চিলি চচ এড কৰিলোঁ। মই খুব এটা বেছি গ্ৰীণ চিলি চচ এড কৰা নাই, যিহেতু মই ইয়াত জালুকো এড কৰিম। আপোনালোকৰ নিজৰ প্ৰয়োজন অনুপাতে গ্ৰীণ চিলি চচটো কম বেছি কৰি ল'ব পাৰিব। নেক্সট ইয়াত এড কৰিছোঁ 1 টিস্পুন ব্লেক পেপাৰ পাউডাৰ, অৰ্থাৎ জালুকৰ গুড়ি। আৰু সেইখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। ভালদৰে মিক্স কৰা হোৱাৰ পিছত মই এইখিনি বন্ধ কৰি দিম। আৰু আমাৰ আজি টেষ্টি চিকেন ফ্ৰাইড ৰাইচ ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল। মই এতিয়া এখন প্লেটত উলিয়াই ল'ম। আৰু এয়া টেষ্টি আৰু খুব সহজতে ঘৰতে বনাব পৰা ৰেষ্টুৰেণ্ট ষ্টাইলৰ চিকেন ফ্ৰাইড ৰাইচ ৰেচিপি। চিকেন ফ্ৰাইড ৰাইচখিনিৰ ওপৰত অলপ মেয়নিজ দি মই গাৰ্নিছ কৰি দিছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে যিকোনো ধৰণৰ ছালাড নাইবা চচৰ লগতো এই টেষ্টি চিকেন ফ্ৰাইড ৰাইচ খাব পাৰিব। আৰু আজি এই সুন্দৰ ৰেচিপিটো আপোনালোকৰ চাই কেনে লাগিল মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।